হঠাৎ যোরহাটৰ মুখ্যমন্ত্ৰীৰ সভাত মঞ্চত নিৰাপত্তা বেষ্টনী ভাঙি সোমাই আহিল এগৰাকী ছাত্ৰী আৰু সেই ছাত্ৰীগৰাকী সোমাই অহাৰ লগে লগে নিৰাপত্তা ৰক্ষীৰ মাজত নিৰাপত্তা বেষ্টনী যেতিয়া ভাঙি আহে নিৰাপত্তা ৰক্ষীৰ মাজত কিছু হুলস্থুল সৃষ্টি হয় আৰু মঞ্চত উপস্থিত আছিল মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত আছিল তেনে সময়তে এগৰাকী ছাত্ৰী হঠাৎ উঠি আহিল নিৰাপত্তা বেষ্টনী ভাঙি মুখ্যমন্ত্ৰীৰ মঞ্চলৈ এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আপোনালোকক আগবঢ়াইছো যোৰহাটৰ সভাত হঠাৎ মুখ্যমন্ত্ৰীৰ সভাৰ মঞ্চত উঠি আহিল এগৰাকী ছাত্ৰী যোৰহাটত চলি আছিল হিমন্ত বিশ্ব শৰ্মাৰ এখন সভা পাঁচ লাখ লোকক গৃহ দিয়াৰ যি সভা আছিল সেই সভাত হঠাৎ মঞ্চলৈ উঠি আহিল এগৰাকী ছাত্ৰী ছাত্ৰীগৰাকী উঠি অহা দেখি নিৰাপত্তাৰক্ষীৰ মাজত কিছু হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় মঞ্চত উপস্থিত আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হঠাৎ ছাত্ৰীগৰাকীৰ প্ৰৱেশক লৈ হৈচৈ লাগি গ'ল সভাস্থলীত নিৰাপত্তাৰক্ষীৰ মাজত মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ ছাত্ৰীগৰাকী আহিছিল বুলি জানিব পৰা গৈছে আৰু আমাৰ এটা দৃশ্যাংশ আহি পৰিছে কেনেকৈ নিৰাপত্তা বেষ্টনী ভাঙি হঠাৎ মুখ্যমন্ত্ৰীৰ সভালৈ যোৰহাটৰ সভাত উঠি আহিল এগৰাকী ছাত্ৰী এয়া আমি দৃশ্যাংশ দেখুৱাই আছোঁ মুখ্যমন্ত্ৰীৰ সভাত এনেধৰণে এগৰাকী ছাত্ৰী প্ৰৱেশ কৰে মঞ্চত আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী আমাৰ একতা ডাঙৰীয়া আমাৰ আয়ুক্ত কৰি ডাঙৰীয়া আমাৰ উপায়ুক্ত ডাঙৰীয়া বিশিষ্ট সমাজ সেৱক হেমন্ত কলিতা ডাঙৰীয়া ভাস্কৰ ঘোঁৰা ডাঙৰীয়া প্ৰমুখ্যে শ্ৰদ্ধা ৰাইজসকল হিতাধিকাৰীসকল আৰু বিধায়ক ভাস্কৰ ঘোঁৰা ডাঙৰীয়া আমাৰ মাজত উপস্থিত থকা আমাৰ উপায়ুক্ত ডাঙৰীয়া আপোনালোকক দেখুৱাই আছো যোৰহাটত মুখ্যমন্ত্ৰীৰ সভাৰ মঞ্চত হঠাৎ উঠি আহিল এগৰাকী ছাত্ৰী লগে লগে বিধায়ক ৰূপজ্যোতি কুৰ্মীও অহা দেখা পোৱা গৈছে নিৰাপত্তা ৰক্ষীৰ মাজত হৈচৈ লাগি যায় কাৰণ মঞ্চত উপস্থিত আছিল মুখ্যমন্ত্ৰী এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ এয়া দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো যোৰহাটত পাঁচ লাখ লোকক গৃহ দিয়াৰ যি অনুষ্ঠান আছিল চৰকাৰী অনুষ্ঠান সেই অনুষ্ঠানত হঠাৎ মুখ্যমন্ত্ৰীৰ সভাত এগৰাকী ছাত্ৰী সোমাই আহিলে নিৰাপত্তাৰক্ষীৰ মাজত হৈচৈ লাগি যায় এই ঘটনাৰ পাছতে এই দৃশ্যাংশ আমি আপোনালোকক বৰ্তমান দেখুৱাই আছো আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী আমাৰ একতা ডাঙৰীয়া আমাৰ আয়ুক্ত কৰি ডাঙৰীয়া আমাৰ উপায়ুক্ত ডাঙৰীয়া বিশিষ্ট সমাজ সেৱক হেমন্ত কলিতা ডাঙৰীয়া ভাস্কৰ ঘোঁৰা ডাঙৰীয়া প্ৰমুখ্যে শ্ৰদ্ধা ৰাইজসকল হিতাধিকাৰীসকল আৰু বিধায়ক ভাস্কৰ ঘোঁৰা ডাঙৰীয়া আমাৰ মাজত উপস্থিত থকা আমাৰ উপায়ুক্ত ডাঙৰীয়া আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী আমাৰ একতা ডাঙৰীয়া আমাৰ আয়ুক্ত কৰি ডাঙৰীয়া আমাৰ উপায়ুক্ত ডাঙৰীয়া বিশিষ্ট সমাজ সেৱক হেমন্ত কলিতা ডাঙৰীয়া সেইখিনি সময়তে মন্ত্ৰী ৰঞ্জিত দাসে ভাষণ প্ৰদান কৰি আছিল আৰু হঠাৎ মুখ্যমন্ত্ৰীৰ যোৰহাটৰ সভাৰ মঞ্চত উঠি আহিল এগৰাকী ছাত্ৰী ছাত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰিবলৈ আহিছে বুলি জানিব পৰা গৈছে যি তথ্য পোৱা গৈছে সেয়া হৈছে মুখ্যমন্ত্ৰীক সভাত এনেধৰণে এগৰাকী ছাত্ৰীৰ প্ৰৱেশ হয় নিৰাপত্তা বেষ্টনী ভাঙি হঠাৎ প্ৰৱেশ হয় ছাত্ৰীগৰাকীয়ে কৰি ডাঙৰীয়া আমাৰ উপায়ুক্ত ডাঙৰীয়া বিশিষ্ট সমাজ সেৱক হেমন্ত কলিতা ডাঙৰীয়া ভাস্কৰ ঘোঁৰা ডাঙৰীয়া প্ৰমুখ্যে শ্ৰদ্ধা ৰাইজসকল হিতাধিকাৰীসকল আৰু বিধায়ক ভাস্কৰ ঘোঁৰা ডাঙৰীয়া আমাৰ মাজত উপস্থিত থকা আমাৰ উপায়ুক্ত ডাঙৰীয়া আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী আমাৰ একতা ডাঙৰীয়া আমাৰ আয়ুক্ত কৰি ডাঙৰীয়া আমাৰ উপায়ুক্ত ডাঙৰীয়া বিশিষ্ট সমাজ সেৱক হেমন্ত কলিতা ডাঙৰীয়া
ভাস্কর ঘোড়া ডাঙরা প্রমুখে প্রমুখে শ্রদ্ধা রাইজসকল হিতাধিকারীসকল আর বিধায়ক ভাস্কর ঘোড়া ডাঙরিয়া আমার মাজে উপস্থিত থাকা আমার উপায়ুক্ত ডাঙরিয়া আমার আমার প্রিন্সিপাল সেক্রেটারি আমার একটা ডাঙরিয়া আমার আয়ুক্ত বিধায়ক ভাস্কর ঘোড়া ডাঙরিয়া আমার মাজে উপস্থিত থাকা আমার উপায়ুক্ত ডাঙরিয়া আমার আমার প্রিন্সিপাল সেক্রেটারি আমার একটা ডাঙরিয়া আমার আয়ুক্ত কহি ডাঙরিয়া আমার উপায়ুক্ত ডাঙরিয়া বিশিষ্ট সমাজ সেবক হেমন্ত কলিতা ডাঙরিয়া ভাস্কর ঘোড়া ডাঙরিয়া প্রমুখে প্রমুখে শ্রদ্ধা রাইজসকল হিতাধিকারীসকল আর বিধায়ক আমার মাজে উপস্থিত থাকা আমার উপায়ুক্ত ডাঙরিয়া আমার আমার প্রিন্সিপাল সেক্রেটারি আমার একটা ডাঙরিয়া আমার আয়ুক্ত কহি ডাঙরিয়া আমার উপায়ুক্ত ডাঙরিয়া বিশিষ্ট সমাজ সেবক হেমন্ত কলিতা ডাঙরিয়া ভাস্কর ঘোড়া ডাঙরিয়া প্রমুখে প্রমুখে শ্রদ্ধা রাইজসকল